নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ পৰা স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মোৰ এই সোণালী কুকুৰাখিনিৰ দুমাহ 10 দিন হৈ গৈছে। আগৰ ভিডিঅ'ত মই আপোনালোকক একমাহত সোণালী কুকুৰাৰ ওজন কিমান আহিছিলে সেই বিষয়ে আপোনালোকক এটা ভিডিঅ' বনাই জনাইছিলোঁ, আৰু ঠিক তেনেকৈ আজি মোৰ এই সোণালী কুকুৰাখিনিৰ দুমাহ 10 দিন বয়স হৈ গৈছে। আৰু এই দুমাহ 10 দিন বয়সত দানা কিমান খাইছে এই কুকুৰাখিনিয়ে, আৰু এতিয়া বৰ্তমান কুকুৰাখিনিৰ ওজন কিমান আহিব সেইখিনি মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আৰু সেই ওজনৰ অনুপাতত আমি যদি কুকুৰাখিনি বিক্ৰী কৰোঁ আমাৰ খৰচ কিমান হৈছিলে, আৰু আমি বিক্ৰী কৰিলে আমি 200 কুকুৰা পুহি কিমান টকা আমি মাহিলী উপাৰ্জন কৰিব পাৰিম, মানে এটা বেষ্টত, এই কথাখিনি আজি মই আপোনালোকক ভিডিঅ' আকাৰে জনাব বিচাৰিছোঁ। আৰু আপোনালোকে যদি এনেবোৰ ভিডিঅ' মানে কুকুৰাৰ ক্ষেত্ৰত বা ফাৰ্মিঙৰ ক্ষেত্ৰত, লোকেল বা সোণালী ব্ৰইলাৰ এনেকুৱাৰ ক্ষেত্ৰত যদি ভিডিঅ'বিলাক চাব বিচাৰে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই এনেকুৱা ধৰণৰ বিষয়ে ভিডিঅ'বিলাক আপোনালোকৰ কাৰণে আগবঢ়াওঁ। আৰু এতিয়া মই যিখিনি কুকুৰা দেখিছে এই কুকুৰাখিনি দুমাহ 10 দিন হৈ গৈছে, আৰু এই যিখিনি কুকুৰা ধৰিবলৈ বহুত অসুবিধা, সেইবাবে মই এটা বস্তাত ইতিমধ্যে ভিডিঅ'টো বনোৱাৰ আগতেই 14টা কুকুৰা মই সৰু ডাঙৰ মিলাই ইয়াত ভৰাই ৰাখিছোঁ। আৰু মই এতিয়া ওজন কৰিম, ওজন কৰি পেলাই এভাৰেজটো উলিয়াম, তাৰপিছত দানা কিমান খাইছে মোৰ এই কুকুৰাখিনিয়ে 0 ডেছৰ পৰা বৰ্তমান সময়লৈকে কিমান বেগ দানা খাইছে বা কিমান কেজি দানা খাইছে এইখিনি আপোনালোকক মই জনাম। আৰু এতিয়া মই এনেকৈ এটা কাটাৰ সহায়ত, এইটো কাটাৰে মই জাবেষ্টত আপোনালোকক ওজন কৰি দেখুৱাইছিলোঁ, এতিয়া মই তেনেকৈ ওজন কৰিম। এয়া চাওক বন্ধুসকল, 14টা কুকুৰা আছে, 11 কেজি 670 গ্ৰাম দেখাইছে। আৰু এতিয়া মই কুকুৰাখিনি প্ৰথম এৰি দিওঁ, চাওক এৰিছে, পলাই পটং দিলে 11 কেজি 670 গ্ৰাম, সেইটো চাওক, মানে আপোনাৰ বস্তাটো ধৰিলোঁ 100 গ্ৰাম, মানে 11 কেজি 570 গ্ৰাম। এতিয়া মই আপোনালোকক কেলকুলেট কৰি পেলাই এভাৰেজটোত কিমান আহিছে সেইটো আপোনালোকক জনাম, আৰু দানা কিমান খাইছে সেইখিনিও জনাম আপোনালোকক। চ' বন্ধুসকল, আপোনাৰ 11 কেজি 670 গ্ৰাম আছিলে, আপোনাৰ 100 গ্ৰাম বাদ দিলোঁ 11 কেজি 570 গ্ৰাম, আপোনাৰ 11 কেজি 570 গ্ৰাম আপোনাৰ হৰণ কৰিব লাগিব, 14টা চৰাই আছিলে 14ই মাৰি দিলোঁ, আপোনাৰ এভাৰেজ আহিছে 826 গ্ৰাম, এটা চৰাই ওজন আহিছে 826 গ্ৰাম আপোনাৰ দুমাহ 10 দিনত। আৰু এতিয়া মই যি 200 কুকুৰা আনিছিলোঁ সেই 200 কুকুৰাৰ আপোনাৰ 10টা মৰ্টেলিটি হৈ গৈছে, 6টামান মৰ্টেলিটি হৈছিলে, বাকী 4টামান মই ঘৰতো খাইছোঁ 2টামান, তাৰপিছত এনেকৈ 2টামান বিক্ৰী কৰিছোঁ, এনেকৈ মিলি 190টা ইয়াত চৰাই আছে। আৰু আপোনাৰ 826 গ্ৰামৰ লগত যদি পূৰণ আপোনাৰ 190 মাৰি দিওঁ আপোনাৰ 157 কেজি হৈ গৈছে এই কুকুৰাখিনি। আৰু এই 157 কেজি কুকুৰা বৰ্তমান সময়ত যদি বিক্ৰী কৰোঁ মোৰ ঘৰ মৰিগাঁও ডিষ্ট্ৰিক্টত, গতিকে এই মৰিগাঁও ডিষ্ট্ৰিক্টত মই যিখিনি মানে বেপাৰীৰ লগত মই কণ্টেক্ট কৰি আছোঁ, কুকুৰা বিকি থাকোঁ, মই বৰ্তমান খবৰ কৰিছোঁ যে ৰেটটো আপোনাৰ 280 টকা বৰ্তমান এতিয়া হৈ আছে সোণালী কুকুৰা, যিহেতু বিহু বতৰ, গতিকে 270 টকা ধৰিছোঁ, 270 বা 280 হ'লে আপোনাৰ ইয়াত চাওক 42,395 টকা মই এইখিনি কুকুৰা বিক্ৰী কৰিলে টোটেল পাম। আৰু এতিয়া মই আপোনালোকক জনাব বিচাৰিছোঁ খৰচ কিমান হৈছিলে, দানা কিমান খালে। এতিয়া চাওক, পোৱালিৰ ক্ষেত্ৰত খৰচ হৈছিলে আপোনাৰ 5,000 টকা, 25 টকা পোৱালি আছিলে 5,000 টকা, তাৰপিছত আপোনাৰ দানা খালে আপোনাৰ 12 বেগ দানা খাইছে, কিন্তু দানা আপোনাৰ এতিয়াও প্ৰায় 30 কেজিমান দানা আছে, তথাপি ধৰিছোঁ 12 বেগত আপোনাৰ গড়ে দানা খৰচ পৰি যাব 1 বেগত 2,000 টকাকৈ, আপোনাৰ 2,000 হ'লে 12 বেগত আপোনাৰ 24,000 টকা হ'ব, ইয়াত লিখিলোঁ 24,000 টকা। তাৰপিছত আপোনাৰ ভুচি,
কারেন্ট বিল, মেডিসিন, ভ্যাকসিন এনেকে মিলি আপনার প্রায় 1200 মান টাকা হয়ে যাব, 1200 টাকা ধরছো। আপনার 30200 টাকা বর্তমান 30200 টাকা খরচ হয়েছে, আর তার অন্যান্য ধরে দিছো 500 টাকাটা ধরে দিছো, প্লাস 500 টাকা ধরলে এস 500 টাকা ধরলে হব, এই হয়েছে আপনার পয়ালির খরচ, এই হয়েছে দানার খরচ 24,000 টাকা, 1200 টাকা লাইনের বিল, ভুসি, তারপর মেডিসিন, ভ্যাকসিন এনেকে করে, আর 500 টাকা হয়েছে অন্যান্য খরচ, এনেকে মিলি আপনার 30,700 টাকা এই কুকুরাখিনির আজি তারিখলকে খরচ হয়ে গেছে। আর এতিয়া যদি আমি আপনার আমি এই কুকুরাখিনি বিক্রি করলে পাম 42,395 টাকা, আমি যদি এটা মাইনাস করে দিও 42,395 টাকা যদি আমি মাইনাস করে দিও, আমি পাম আপনার 11,695 টাকা লাভ, এস 11,695 টাকা লাভ। আর 12 বেগ যে দানা খাইছে, হয়তো আপনাদের যদি পালন করে 12 বেগ দানা নাখাব পায়, কিয়নো মোৰ এই কুকুৰাখিনি অলপমান চিয়াৰি দেখা দিছিলে, গতিকে মই এণ্টিবায়'টিক ব্যৱহাৰ কৰিছিলোঁ, তাৰ ফলত অকণমান ৱেটটো লছ মাৰিছে, আৰু হয়তো 800 ঠাইত আপোনাৰ 1 কেজি কুকুৰাখিনি আহিব লাগিছিল। গতিকে আপোনালোকক আজি কুকুৰাখিনিৰ ওজন এভাৰেজ কিমান আহিল আৰু লগতে কুকুৰাখিনি বিক্ৰী কৰিলে মই বৰ্তমান লাভ কিমান পাম, আৰু আপোনালোকেও তেনেকৈ যদি কুকুৰা পালন কৰে লাভ কিমান পাব, চ' আপোনালোকক এইখিনি কথা মোৰ মানে কৰি থকা কৰ্মৰত ফালৰ পৰা অলপমান শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, আৰু আগলৈকো এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক মই আপোনালোকৰ কাৰণে আগবঢ়াই গৈ থাকিম। আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, বেলেগ এটা ভিডিঅ'ৰ জৰিয়তে পুনৰ লগ পাম, আজিলৈ বাই বাই, জয় অসম, জয়।